এশৰ ভিতৰত 150 নকল কৰিছোঁ, তিনিবাৰকে ফেল কৰিছিলোঁ। ভাল নহল ভালে হল ভালে কিমান মাৰ্কছ গ'লে নে পেপাৰটো আনিছে নে এজিএছ এক্সাম ভাল হ'ল কিমান মাৰ্কছ গ'লা তোমালোকৰ এক্সাম কেনেকুৱা হ'ল পেপাৰ টানিছে নে এজিএছ এক্সাম কেনেকুৱা হ'ল এক্সাম কেনেকুৱা হ'ল গুড গুড এই এই ভিডিঅ' সোমাংগে এক্সাম কেনেকুৱা হ'ল ৰ যাম ভিডিঅ' নাযাওঁ।